हेलो एवरीवान आपनालोक सकलोके लार्न एंड क्राफ्ट विथ मी चेनेलटोलै स्वागतम जनाइछो। आजि आलोचना करिब उलाइछो क्लास 6ৰ মেথছৰ চেপ্টাৰ নম্বৰ 13। ইয়াৰ নাম আছিল অনুপাত আৰু সমানুপাত অৰ্থাৎ ৰেশিও এণ্ড প্ৰপৰচনেল। এই চেপ্টাৰটো এক্সাৰচাইজৰ কোৱেশ্চনখিনি আমি ডিসকাছ কৰি আছিলোঁ যোৱা ক্লাছত। কোৱেশ্চন নম্বৰ 16 লৈকে আমি চাইছিলোঁ, তো আজি আলোচনা কৰিম 17 আৰু 18। ঠিক আছে, গতিকে বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াতে দিছে 17ত ডিভাইড ৰুপিজ 145 ইন দ্য ৰেচিঅ 1:4। মানে কি কৈছে, এই 145 টকাটোক 1:4 ৰেচিঅ'ত মানে ভাগ ডিভাইড কৰিব দিছে, সমানে ভগাব দিছে। ঠিক আছে, মানে 145 টকাটো সমানে ভগাব দিছে, কিন্তু কি হ'ব লাগিব, 1:4। এতিয়া সমানে ভগোৱা মানে কি হয়, ধৰা এটা আপেলটোক তুমি সমানে ভাগ কৰিছা, হয়নে, তেতিয়া দুইটাই কি হ'ব, সমান সমান পাৰ্টত পাব। কিন্তু ইয়াত মানে কি হ'ব, সমান সমান হ'ব নোৱাৰিব, এজনে 1 পাব এজনে 4 পাব, অনুপাতটো মানে। ঠিক আছে, এতিয়াতো আমি কেনেকৈ কৰিম চাই লোৱা। এতিয়া ইয়াতে চোৱা, আমাৰ যিটো ৰেচিঅ'টো 1:4 বুলি দিছিলে, গতিকে আমি পাৰ্টকেইটা ধৰি লৈছোঁ, এটা 1x মানে এইটো এক্স হ'ব আৰু আনটো 4x বুলি ধৰি লৈছোঁ। ঠিক আছে, এতিয়া দুইটা কি কৈছে, সমানে দুভাগ কৰিব দিছে, কিমান টকা, 145। গতিকে আমি লিখোঁতে কেনেকৈ লিখিব পাৰিম জানানে, দুইটা প্লাছ কৰিব পাৰিম, এক্স প্লাছ 4x ইজ ইকুৱেল টু 145 বুলি লিখিব পাৰোঁ, বুজি পালানে। এতিয়া চোৱা, দুইটা প্লাছ কৰা, এক্স আৰু 4x ইজ ইকুৱেল টু 5x ইজ ইকুৱেল 145 হ'ল। এতিয়া 5ৰে পূৰণ কৰি দিয়া, যিহেতু চোৱা 5ৰ লগত এক্সটো পূৰণ হৈ আছে, তাক যদি আমি সমান যদি এইফালে লৈ যাওঁ, তেতিয়াহ'লে সি কি হ'ব, হৰণ হৈ যাব, মানে 145 ডিভাইডেড বাই 5 হ'ব, বুজি পালা। তে দুটা কটাকটি কৰা, 5ৰে 14 কিমান যাব, 5 দুগুণ 10, 4 বাকী ৰৈ কিমান হ'ল, 45 হ'ল, 5 9 গুণ 45 মানে এক্স ইজ ইকুৱেল টু কিমান হ'ল, 29 হ'ল। আৰু ইয়াতে ফাৰ্ষ্ট পাৰ্টটো কিমান, এক্স আছিলে হ'ল, আৰু ছেকেণ্ড পাৰ্টটো কিমান আছিলে, ছেকেণ্ড পাৰ্ট ইজ ইকুৱেল টু 4x, হয়নে। এতিয়া চোৱা, ইয়াতে আমি লিখিম যে এতেকে ফাৰ্ষ্ট পাৰ্টটো কিমান হ'ব, 29, আৰু ছেকেণ্ড পাৰ্টটো কি আছিলে চোৱা, কি বুলি ধৰিছিলোঁ আমি, 4x, হয়নে, গতিকে 4x বুলি পাতিলোঁ হ'ল। এক্সৰ জেগাত কিমান পালা মানটো পাতি দিয়া, 29 পালা, গতিকে 29 পাতা হ'ল। দুইটা পূৰণ কৰি দিয়া, কিমান হ'ব, 9 4 গুণ 6 3 চুকলিব 3, 4 2 গুণ 8 9 10 11, মানে 116। গতিকে এনেকৈ ৰেচিঅ'টো কিমান হ'ব জানানে, কিমান ৰেচিঅ'ত সিহঁতে ভগাব, 29:116, বুজি পালা। এইটো হৈ গ'ল কি, ইয়াৰ আনচাৰ। ঠিক আছে, বুজি পাইছা। এতিয়া আহোঁ আমি নেক্সট কুৱেশ্যন নম্বৰ 18। এতিয়া চোৱা, 18 নম্বৰত দিছে ৰুপিজ 145 ইজ ডিভাইডেড ইন টু 2 পাৰ্টছ ইন এ চাৰ্টেন ৰেচিঅ'। মানে কি কৈছে, 145 টকাটো মানে কিবা এটা ৰেচিঅ'ত মানে কি কৈছে, ডিভাইড হৈছে। ঠিক আছে, 1 অফ দ্য পাৰ্ট ইজ ৰুপিজ 27। ঠিক আছে, দুটা পাৰ্টত ভাগ হৈছে, এটা পাৰ্ট 27 বুলি দিছে। ঠিক আছে, তো ফাইণ্ড দ্য ৰেচিঅ' টেকিং ৰুপিজ 27 এজ দ্য এণ্টিচিডেণ্ট অফ দ্য ৰেচিঅ'। ঠিক আছে, মানে এণ্টিচিডেণ্টটো দিছে 27। ঠিক আছে, গতিকে আমাৰ যোনটো আছিলে কনচিকুৱেণ্ট, ঠিক আছে, তো ওপৰতো আছিলে কনচিকুৱেণ্ট, তলৰটো আছিলে এণ্টিচিডেণ্ট। ঠিক আছে, এতিয়া এণ্টিচিডেণ্টটো তোমাৰ 27 ধৰি পেলাই কনচিকুৱেণ্টটো কি হ'ব, সেইটো আমাৰ উলিয়াব দিছে। টোটেল কিমান টকা, 145 টকা। ঠিক আছে, একেই মানে কুৱেশ্যন দুটা, ইয়াতে খালি কি কৈছে আমি ইয়াতে চোৱা, এই ৰেচিঅ' দুটা ইয়াতে প্ৰথমতে চোৱা, 145 টকা, 145 টকাটো সমানে দুভাগ কৰিছে। ঠিক আছে, ইয়াতে তোমাৰ 1:4 হ'ল, ইয়াতে তোমাৰ এটা 24 দিয়া হৈ আছে, আৰু এই আনটো যিটো ৰেচিঅ' হ'ব সেইটো মানে উলিয়াব লাগিব। ঠিক আছে, এতিয়া চোৱা, আমি কি কৰিম, প্ৰথমতে এণ্টিচিডেণ্টটো দিয়া হৈ আছে, গতিকে কনচিকুৱেণ্টটো কি হ'ব সেইটো আমি ধৰি ল'ম। ঠিক আছে, এক্স বুলি ধৰি ল'ম, লৈ পেলাই আমি এনেকৈ কৰিম। ঠিক আছে, এতিয়া চোৱা, এতিয়া চোৱা, আমাৰ যিকেইটা গিভেন আছে সেইকেইটা প্ৰথমতে পাতি লওঁ। ঠিক আছে, এতিয়া আমাৰ প্ৰথমতে কি দিয়া আছে, 1 অফ দ্য পাৰ্ট বুলি দিয়া হৈ আছে, হয়নে, 1 অফ দ্য পাৰ্ট ইজ ইকুৱেল টু 27। ঠিক আছে, নেক্সট আনাডাৰ পাৰ্টটো আমি কি নাজানো হ'ল, আনাডাৰ পাৰ্ট ইজ ইকুৱেল টু কুৱেশ্যন মাৰ্ক হ'ল, আৰু টোটেল আমাৰ কিমান টকা ভগাব দিছিলে, 145, গতিকে সেইটো আমি লিখি লৈছোঁ। ঠিক আছে, এতিয়া প্ৰশ্ন মানে কি হ'ব জানেনে, এই দুটা প্লাছ কৰি পেলাই এইটো হ'ব, চৰি আমি ধৰি ল'ব লাগিব, লেট আনাডাৰ পাৰ্ট
इज इकुअल टू एक्स ठीक है एक्स बोले आम धरल इतना एटक प्रश्न मते हम कि लगे चुना यह दूटा प्लास कर लगे है एक्स प्लास ट्वेंटी सेवेन इज इकुअल टू कि टक भगव दिले वन फोर्टी फाइव गति के आम इतने लिख लगे वन फोर्टी फाइव बुझे पासेने बार मैं आको एबार कैसा चुना आम कैसे एश पंचलिस टकटूक भगव दिखे ठीक है और भगवते तुम कि कैसे रेसियत आम उलिया मानने तार एंटीसिडेंट दिया ठीक है जी चुना यह कन्सिकुएंट और यह कि एंटीसिडेंट ये एंटीसिडेंट तो आम दिखाई ट्वेंटी सेवेन दिया कन्सिकुएंट कि हम ऊल्ब दी इतने अनदार पार्टर जगत कन्सिकुएंट बोले लिख पार और वन अफ दार्टर जगत लिख पार एंटीसिडेंट ठीक है एंटीसिडेंट लिख पार ठीक है इतना चुना एक्सर मान तो प्रथम उलिया ल कि ऊल्ए चुना एक्सर लोग ट्वेंटी सेवेन तो किस प्लास हो तक जो समान चिन्ह इफाले लै जाओ प्लास तो किस माइनास हो जा माइनास ट्वेंटी सेवेन हम तो यार एक माइनास कर कि हम वन फोर्टी फाइव डिवाइडेड बै सरी माइनास ट्वेंटी सेवेन इतना पाँच सत ना जाए धार कर कि हम पंदर हम पंदर सत गल थकिल आठ हल नेक्स्ट इतना तुम थे तुम तीन दुई गल थकिल एक हल एक नामी मानने कि वन वन एट बुझी पालाने इतना चुना एटेक एंटीसिडेंट इज इकुअल टू दिया ट्वेंटी सेवेन हल एटेक कन्सिकुएंट तो हम इज इकुअल टू कि पाला वन वन एट एटेक रेसियो तो कि हम चुना आगे कन्सिकुएंट तलत एंटीसिडेंट हल इतना पता और कन्सिकुएंट पाला वन वन एट एंटीसिडेंट ट्वेंटी सेवेन मानने रेसियो तो कि हम वन वन एट इज टू ट्वेंटी सेवेन बुझी पाला यू हम आम आन्सार ठीक है तो आज भिडिओ चुनावे बहुत बहुत धन्यवाद इतिम्य आम क्लास सिक्स जीखी चेप्टार आटाखिन चेप्टार भिडिओ आम बनवा हो गल गति के तुम लोग क्या भिडिओ चाहरा तुम लोग गोटे कितर तुम लोग भिडिओ सेक्शन गले पा जा ठीक है कि तार जी जमिति है जमिति और सममिति दो चेप्टार आ नोटा चेप्टार आम आलोचना करा ना ठीक है जो दूटार भिडिओ लगे मानने कि है जमितिखे जीखी बस्तु प्रयोजन है मानने धरक स्केल काट पेन्सिल सरी कुलमान जंत्र काटा कम्पास यखिनि बस्तु माने मोर लगत नायका ठीक आछे गतिके मोर हेकाने भिडिओटो बनुवा नाय जदि लागे तेने होले कमेन्ट करिबो मोर बस्तुखिनि जुगार करिबोला भिडिओटो हुनकाले लै आहिम ठीक आछे तो आजिलै आइछो भिडिओटो सुनाबे बहुत बहुत धन्यवाद।